নাম বেনেজির ইলিয়াস মই এবার অসম লোকসভা আয়োগত 34 র্যাঙ্ক পাবলৈ সক্ষম হৈছো এসিএস হিসাবে হয় মোর এটো ফার্স্ট অ্যাটেম্প আছিল মই 2021ত মই মাস্টার্স কমপ্লিট কৰিছিলো আৰু তাৰ পিছৰ পৰা মই সিভিল সার্ভিসৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছিলো মই কোচিং কৰিছিলো আৰু কোচিং কৰাৰ পিছত আহি নিজে বাকিখিনি প্ৰচেষ্টা চলাইছিলো আৰু মই আগৰ পৰা মানে অলপ ইণ্টাৰেষ্ট আছিলে এইটো এচিএছৰ কাৰণে চ' মই আগৰ পৰাই মানে ভাবি থৈছিলোঁ মাষ্টাৰ্ছ কৰাৰ পিছত এইটোৰ কাৰণে প্ৰিপেৰেশ্যন কৰিম চ' যেতিয়াই মাষ্টাৰ্ছ কমপ্লিট হ'ল এইটোৰ কাৰণে লাগি গ'লোঁ আৰু ঘণ্টা হিচাপে মই মানে সেনেকৈ পঢ়া নাছিলোঁ কিন্তু মই কণ্টিনিউৱাছলি মানে সদায় পঢ়োঁ কেতিয়াবা 8 ঘণ্টা হ'ব পাৰে কেতিয়াবা 10 ঘণ্টা হ'ব পাৰে মানে কিবা এটা টাৰ্গেট কৰি লওঁ যদি আজি এইখিনি শেষ কৰিম চ' সেইখিনি শেষ কৰিহে মই সেইদিনাখনে মানে উঠো আৰু ইনস্পিৰেশ্যনটো মোৰ বাৰ আছিলে বা মোৰ ভেটেনাৰী অফিচাৰ হয় এ পি এছ চিৰ প্ৰায় সেইটো জবো হয় চ' বাৰ যেতিয়া অফিচাৰ হিচাপে এজন জইন কৰিছিলে তেতিয়া মোৰো এটা ইচ্ছা আছিলে যে ময়ো এজন অফিচাৰ হ'ম ছ'চিয়েল মিডিয়া যদি কোনোবাই মানে ছ'চিয়েল মিডিয়া ইউজ কৰি পিনে পঢ়াটো চলাই নিব পাৰে তেতিয়াহ'লে সেইটো কৰিব পাৰে তেওঁলোকে আৰু যদি কাৰোবাৰ ফিল হয় যে ছ'চিয়েল মিডিয়াটো তেওঁলোকক পঢ়াত বাধা দিছে ডিষ্ট্ৰেক্ট কৰি আছে চ' মই তেওঁলোকক ক'ম যে ছ'চিয়েল মিডিয়াৰ পৰা অলপ আঁতৰি অহাটো বেছি ভাল হ'ব মই নিজেই অলপ ডিষ্ট্ৰেকশ্যন টাইপ পাইছিলোঁ চ' মই মোৰ প্ৰিপেৰেশ্যনৰ টাইমত মই ফেচবুক ইনষ্টাগ্ৰাম হোৱাটছএপৰ পৰা গোটেইখিনিৰ পৰা আঁতৰি আহিছিলোঁ ইভেন মোৰ ফ্ৰেণ্ডছৰ পৰাও মই অলপ সময়ৰ কাৰণে আঁতৰি আহিছিলোঁ মই পূৰা চেষ্টা কৰিম যেনেকৈ মানে ছাৰ্ভিচটো মোক বিচাৰে দিবৰ কাৰণে মই মোৰ 100% দিব বিচাৰিম যেনেকৈ মই ট্ৰান্সপেৰেণ্ট হিচাপে গোটেইখিনি পাইছোঁ চ' মোৰ জবতো মই মানে একো কম হ'ব নিদিওঁ আৰু গোটেই মোৰ 100% দি পিনে মোৰ জবৰ ডিউটিখিনি কৰিবলৈ চেষ্টা মা দেউতাৰ মোৰতো মই প্ৰিপেৰেশ্যনৰ গোটেইখিনি ক্ৰেডিট মা দেউতা আৰু মোৰ ফেমিলিকে দিম মা দেউতাই মোৰ এতিয়া এইটো এক্সাম বুলিয়ে নহয় একদম কণ্টিনিউৱাছলি সৰুৰ পৰাই মোৰ লগতে মানে লাগি আছে চ' মোৰ সৰুৰ পৰাই যদি আপোনালোকে ৰেকৰ্ডটো চাই মানে মাহঁতৰ বহুত সেইখিনিত হাত আছে চ' এতিয়াও আনকি ইভেন প্ৰিপেৰেশ্যনতো ঘৰত এটা পৰিৱেশ লাগে পৰীক্ষাৰ কাৰণে পঢ়িবৰ কাৰণে চ' মই জাষ্ট অকল পঢ়িছোঁহে গোটেইখিনি মৰেল ছাপৰ্ট হওক এটা পঢ়াৰ এনভাইৰনমেণ্ট হওক গোটেইখিনি মা দেউতাই মোক দিছে আৰু লগতে মোৰ বা আছে বাও বহুতখিনি মৰেল ছাপৰ্ট আৰু কনষ্টেণ্ট এটা মটিভেশ্যন বাঢ়ি দিছে জন্মক মই ক'ম কণ্টিনিউৱাছলি হাৰ্ড ৱৰ্ক কৰিবলৈ নাথিং ইজ ইম্পচিবল এণ্ড হাৰ্ড ৱৰ্ক উইল অলৱেজ পে অফ